ইফালে পঞ্জাব, পশ্চিমবঙ্গ আৰু কেৰালাই নামানে নাগৰিকত্ব সংশোধনী এই বিধেয়কখন। অৱশ্যে এই বিধেয়কখন এতিয়া আইনলৈ ৰূপান্তৰিত হৈছে। আমি শেহতীয়া আপডেটটো জনাই লৈছোঁ। কেপ এতিয়া কা হৈছে, অৰ্থাৎ চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্ট হৈছে, কাৰণ কালি নিশা ৰাষ্ট্ৰপতিয়ে ইতিমধ্যে স্বাক্ষৰ কৰিছে আৰু ৰাষ্ট্ৰপতিৰ স্বাক্ষৰৰ পাছতেই এই বিধেয়কখন আইনলৈ ইতিমধ্যে ৰূপান্তৰিত হৈছে। নাগৰিকত্ব সংশোধনী বিধেয়ক এতিয়া নাগৰিকত্ব সংশোধনী আইনলৈ ৰূপান্তৰিত হ'ল, কালি নিশাই ৰাষ্ট্ৰপতিয়ে স্বাক্ষৰ কৰিছে। কিন্তু পঞ্জাব, পশ্চিমবংগই লগতে কেৰালাই নামানে এই নাগৰিকত্ব সংশোধনী আইনখন। নাগৰিকত্ব সংশোধনী আইন বলবৎ হ'ব নিদিয়ে নিজৰ ৰাজ্যত। তিনিওখন ৰাজ্যৰ চৰকাৰৰ নাগৰিকত্ব সংশোধনী আইনৰ ঘোৰ বিৰোধিতা। অসমে বিৰোধিতা কৰা নাই বিশেষকৈ অসম চৰকাৰে, কিন্তু ইতিমধ্যেই উত্তৰ পূৰ্বাঞ্চলৰ বহুকেইখন ৰাজ্যই বিৰোধিতা কৰিছে আৰু উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যকেইখনৰ মুখ্যমন্ত্ৰীৰ বক্তব্যক স্বীকাৰো কৰি লৈছে কেন্দ্ৰই। সেয়েহে তাত ILP প্ৰযোজ্য হৈছে, কিন্তু তাৰ বিপৰীতে কেৱল উত্তৰ পূৰ্বাঞ্চলেই নহয়, পঞ্জাব, পশ্চিমবংগ, কেৰালায়ো এই নাগৰিকত্ব সংশোধনী আইনখন নামানো বুলি হুংকাৰ দিছে। নামানো মানে নামানোৱেই, সেই কথাটোৱে তেওঁলোকে পূৰ্বৰ পৰাই কৈ আছে, আকৌ কৈছে। নাগৰিকত্ব সংশোধনী আইন বলবৎ হ'ব নিদিয়ে নিজৰ ৰাজ্যত। ৰাষ্ট্ৰপতিৰ স্বাক্ষৰ থাকিলেও সেইখন আইন বলবৎ হ'ব নিদিওঁ বুলি উল্লেখ কৰিছে। তিনিওখন ৰাজ্যৰ চৰকাৰৰ নাগৰিকত্ব সংশোধনী আইনৰ বিৰোধিতা। উত্তৰ পূৰ্বাঞ্চলৰ যিসমূহ ৰাজ্যই বিৰোধিতা কৰিছিল, ঠিক একেধৰণে এইকেইখন ৰাজ্যই বিৰোধিতা কৰিছে। অসমৰ বাদে উত্তৰ পূৰ্বাঞ্চলৰ আটাইসমূহ ৰাজ্যতেই নাগৰিকত্ব সংশোধনী আইন প্ৰযোজ্য নহয় বুলি কৈছিল। অৱশ্যে অসম আৰু ত্ৰিপুৰাত প্ৰযোজ্য হ'ব বুলি কোৱা হৈছে, কিন্তু এতিয়া পঞ্জাব, পশ্চিমবংগ আৰু কেৰালায়ো এই আইনখন নামানো বুলি হুংকাৰ দিছে। ইফালে নিউজ চিটিত অসম নৰ্থ ইষ্টলৈ পৰেশ বৰুৱা।